হেল্ল' এভিৱান গুড আফটাৰনুন দিছ ইজ একাডেমিক লাৰ্ণিং মাইছেল্ফুলিকা শইকীয়া টুডে' আই এম গোৱিং টু ডিছকাছ অন টপিক পাৰ্চনেলিটী ব্যক্তিত্ব ব্যক্তিত্ব এই শব্দটোৰ প্ৰতি শব্দ হৈছে পাৰ্চনেলিটী আৰু এই পাৰ্চনেলিটি শব্দটো লেটিন ভাষাৰ পাৰ্চনা শব্দটোৰ পৰা আহিছিলে পুৰণিকালত গ্ৰীকসকলে যেতিয়া নাটক কৰিছিলে অভিনয় কৰিছিলে তেতিয়া এই পাৰ্চনেল শব্দটোৰ অৰ্থ হৈছে মুখা আৰু এই গ্ৰীকসকলে তেতিয়া নাটক কৰা অভিনয় কৰাৰ সময়ত এই শব্দটো ব্যৱহাৰ কৰিছিলে মুখা ব্যৱহাৰ কৰি তেওঁলোকে নাটক অভিনয় আদি কৰিছিলে এতিয়া আমি সাধাৰণতে পাৰ্চনেলিটি বা ব্যক্তিত্ব এই শব্দটোৰ কথা যদি আমি ভাবোঁ বা ক'বলৈ যাওঁ তেতিয়া কি হয় ব্যক্তিত্ব মানে আমি সাধাৰণতে কি বুজোঁ যে মানুহ এজনৰ যি দৈহিক অৱয়ৱ বা আচাৰ ব্যৱহাৰ বা যিখিনি গঠন সেইখিনিকে আমি ব্যক্তিত্ব বুলি ক'বলৈ যাওঁ কিন্তু প্ৰকৃততে ব্যক্তিত্বৰ অৰ্থ বহুত বহল এতিয়া আমি ইয়াত দেখিবলৈ পাম কিছুমান আমাৰ প্রথমতেই মই কৈছো যে পার্সোনা শব্দ লেটিন পৰা আমাৰ ব্যক্তিত্ব শব্দটো আহিছে এতিয়া এই মেন্স পার্সোনালিটি ইজ দ্য টুটেল পিকচার অফ হিজ অর্গেনাইজ বিহেভিয়ার স্পেসিয়ালি এজ ইট ক্যান বি কেক্টারাইজড বাই হিজ ফেলো মেন ইন এ কনসিস্টেন্ট ওয়ে ডেনেলে কৈছিলে নাইনটিন থার্টি সেভেনত আর পার্সনেলিটি ইজ দ্য সাম টুটেল অফ এন ইন্ডিভিজুয়ালস বিহেভিয়ার পাৰ্চনেলিটিটো হৈছে ব্যক্তিত্বটো হৈছে কি গোটেই মানে এজন ব্যক্তিৰ গোটেই যিমানখিনি ইণ্ডিভিজুৱেল নিজৰ নিজৰ প্ৰত্যেকৰে সুকীয়া স্বভাৱ গুণগত স্বভাৱ থাকে সেই গোটেইখিনিৰ সমষ্টি আৰু সেই সমষ্টিখিনিত তেওঁৰ যিখিনি গুণ থাকিব তেওঁৰ স্বভাৱগত যিখিনি বৈশিষ্ট্য থাকিব সেই বৈশিষ্টখিনি তেওঁ যাতে গৈ পেলাই ছ'চিয়েল চিটুৱেশ্যনত যদি সেইখিনি তেওঁ নিজকে মানে সেই সশিয়াল সিটুয়েশন যদি নিজকে ঢাল খুব পাৰে সেইটোৱেই হৈছে ব্যক্তিত্ব আৰু বিহেভিয়াৰ ইনক্লুড নট অনলি অভাৰ্ট এক্স বাট ইনওয়ার্ড ফিলিংস প্ৰডিউচ বাই সসিয়াল অকল অভাৰ্ট এক্সবিলাক আমাৰ নহয় কোন হবিল ইনৱাৰ্ড ফিলিংছ থাকে আৰু সেই ফিলিংসবাক আমি সশিয়াল সিটুয়েশন যদি নিজকে কৰিব সেইখিনিয়ে হৈছে সেইখিনালিটি বা ব্যক্তিত্ব নেক্সটত আমি পাম টাইপস অফ পার্সনেলিটি এতিয়া সি জে জাংকে পার্সনেলিটিক কেইবাটাও ভাগত ভাগ কৰিছিলে ক্লাছিফাইড ইণ্ডিভিজুৱেল ইনটু টু চাইক'লজিকেল টাইপছ প্ৰত্যেকজন ব্যক্তিক দুটা বিভিন্ন দিশত ভাগ কৰিছিলে সেইটো হ'ল প্ৰথমটো হ'ল ইণ্ট্ৰভাৰ্ট নেক্সটটো হ'ল এক্সট্ৰ'ভাৰ্ট এণ্ড আনাডাৰ ওৱান ইজ এম ডি ভাৰ্ট নাও আই এম গোৱিং টু ডিচকাছ অল দিছ নেক্সট প্লিজ এন ইণ্ট্ৰভাৰ্ট ইণ্ট্ৰভাৰ্ট মিনছ এণ্ড ইণ্ট্ৰভাৰ্ট লিমিটছ হিজ একুৱেণ্টেঞ্চ টু এ ফিউ ইণ্ট্ৰভাৰ্টবিলাকে কি কৰে খুব কম সংখ্যক মানুহৰ মাজতে তেওঁলোকক নিজক নিজৰ মাজতে তেওঁ কম সংখ্যক মানুহৰ লগতে মিলা যোজা কৰি পেলাই মানে ভাল পায় বেছি ধেৰ মানুহৰ লগত তেওঁ সংস্পৰ্শলৈ অহাটো তেওঁ নিবিচাৰে দিছ পাৰ্চন ইজ ভেৰী কনজাৰ্ভেটিভ এণ্ড ছাছপিচিয়াছ অফ দ্য মটিভছ অফ আদাৰ্ছ হি ইজ নট ছ'চিয়েল এণ্ড প্ৰিফাৰ্ছ টু ৰিমেইন ইন দ্য ব্ৰেকগ্ৰাউণ্ড অন চাৰ্টিন অকেজনছ তেওঁলোক কি হয় কেতিয়াও সামাজিক নহয় সসিয়াল নহয়। হি এভয়ডস এমব্রেসমেন্ট এন্ড পাবলিক তেওঁলোকে মানে পাবলিকত কথা কবলেও মানে কি করে ভয় করে কিবা এটা সংকোচ অনুভব করে হি ইজ ভেরি রিজার্ভ সদায় কি হৈ থাকে তেওঁ রিজার্ভ হৈ থাকে আৰু চেল্ফ সেন্টার্ড হয় ইণ্ট্ৰস্পেক্টিভ হয় অপসেন্ট মাইন্ডেড হয় লগতে কি হয় রিমেইনস ওয়ারিড এন্ড ইজ অলওয়েজ ডিমিং তেওঁলোক সদায় দিবাস্বপ্নতে বিভোৰ হৈ থাকে আৰু সি জেনেৰেলি শ্ল' এণ্ড হেজিটেম টু টেক দ্য ইনিচিয়েটিভ ফিল'চফাৰ্ছ পয়েটছ এণ্ড চাইণ্টিষ্ট আৰ জেনেৰেলি ইন্ট্ৰভাৰ্টছ হয় আমি দেখিবলৈ পাওঁ যে যিসকল ফিল'চফাৰ্ছ থাকে চাইণ্টিষ্ট থাকে সেই সকলোখিনি সাধাৰণ অৱস্থাত সদাকৈ আমি দেখিবলৈ পাওঁ যে ইন্ট্ৰ'ভাৰ্ট হয় কাৰণ তেওঁলোক সদায় নিজৰ লগতেই ব্যস্ত হৈ থাকে ইন্ট্ৰভাৰ্টসকল নেক্সট এতিয়া কিছুমান আমি লক্ষণ যে সাইন্স ইউ মাইট বি এন ইন্ট্রোভার্টর মাজত কিছুমান আমি মানে সিমটমস বা সাইন পাওঁ দেখি কেনেকুৱা হয় বিং এরাউন্ড পিপুল মেক্স ইউ ফিল ড্রেন্ড ইউ হ্যাভ এ স্মল গ্রুপ অফ ক্লোজ কিছুমান মানে ফ্ৰেণ্ড থাকে একদম স্মল গ্রুপ অফ ফ্ৰেণ্ডছ থাকে ইউ এইখিনি সলিটিউড তেওঁলোকৰ কিছুমান সাইন অফ ইন্ট্রোভার্ট নেক্সট পিছত আহিলে আমার এক্সট্রোভার্ট এক্সট্রোভার্টত কি হয় এন্ড এক্সট্রোভার্ট ইজ সোশিয়ালি অডাপ্টেবল এন্ড ইন্টারেস্টেড ইন পিপল এক্সট্রোভার্টবিলক ইয়ার একদম ইন্ট্রোভার্টর একদম বিপরীত হয় কিহর কারণে সদায় মানে সমাজ সমাজপ্রিয় মানে বুজিছানে প্রিয় মানুহৰ লগত থাকি ভাল পায় আর হি লাইকস টু মেক ফ্রেন্ডস এন্ড ভেরি সুন ক্রিয়েটস এ সার্কল অফ ফ্রেন্ডস এরাউন্ড হিম আর বন্ধু প্রিয় হয় মানে পটককৈ বন্ধু আঁকোৱালি ল'ব পাৰে মানে ফ্ৰেণ্ডশ্বিপটো তেওঁলোকে পটককৈ কৰিব পাৰে কিহৰ কাৰণে তেওঁলোকে সমাজখনক ভাল পায় বা সমাজ প্ৰিয় হয় মানুহ প্ৰিয় হয় নেক্সটটো আহিলে হি প্ৰিফাৰ্ছ ৱৰ্কিং ইন কম্পেনী উইথ আদাৰ পিপল ইজ টকেটিভ এণ্ড ফৰ্ম অফ টকিং তেওঁলোক কথা মানে কথকিও হয় স্বভাবগতভাবে মানে টকেটিভ হয় সি সেল্ফ এসার্টিভ এন্ড জেনারেলি টেক্স থিংস লাইটলি আর কথাবিলাক মানে লাইটলি লয় একদম ইন্ট্রোভার্টবিল কি হয় যে কথাবিলাক খুব সিরিয়াসলি লয় কিন্তু এক্সট্রোভার্টবিল কোনো সিটুশনে হ্যান্ডেল করবেন আর তেওলোকে কি কৰে যে বহুত লাইটলি লয় হি সেলফ এসার্টিভ এন্ড জেনারেলি টেক্স থিংস লাইটলি হিজ নেভার ফিলস এমব্রেসড সি যিকোনো চিটুৱেশ্যনেই নাহক লাগিলে তেওঁৰ জীৱনলৈ তেওঁ কেতিয়াও মানে এম্ব্ৰেছ ফিল নকৰে হি হেজ এ কিন চেন্স অফ অবজাৰ্ভেশ্যন এণ্ড ইজ এটেণ্টিভ ৰিফৰ্মাৰ্ছ এণ্ড ছ'চিয়েল ৱৰ্কাৰছ আৰ জেনেৰেলী এক্সট্ৰ'ভাৰ্ট আমি দেখিবলৈ পাওঁ যিসকল ছ'চিয়েল ৱৰ্কাৰ থাকে সমাজকৰ্মী থাকে সেইসকল সদায় এক্সট্ৰ'ভাৰ্ট হয় কাৰণ তেওঁলোকে সমাজখনৰ লগত ডীল কৰি ভাল পায় নেক্সট কমন সায়েন্স অফ এক্সট্রোভার্ডস এনার্জাইজড বাই সসিয়ালাইজিং সোলভ প্রবলেমস থ্রু ডিসকাশন প্রবলেমবিল সদায় ডিসকাশনের জড়িয়ে সোলভ করে ইউ আর অফটেন ডেসক্রাইবড এজ ফ্রেন্ডলি এন্ড অপ্রোশিয়বল অপেন এন্ড উইলিং টু শেয়ার লাভ টু টক কথা পাতি সদায় ভাল পায় এইখিনি আছিলে আমাৰ কমন চাইন্স অফ এক্সট্ৰভাৰ্ট তাৰপিছত নেক্সটটো আহিলে এম বি ভাৰ্ট এম বি ভাৰ্টটো কি হয় যে এক্সট্ৰ'ভাৰ্ট আৰু ইণ্ট্ৰভাৰ্টৰ মাজৰ যিটো আমি পাওঁ সেইটো হৈছে এম বি ভাৰ্ট এম বি ভাৰ্ট টাইপছ আৰ প্লেচ ইন বিটুইন এক্সট্ৰ'ভাৰ্ট এণ্ড ইণ্ট্ৰ'ভাৰ্টছ দেয়াৰ বিহেভিয়াৰ ইজ বেলেঞ্চ সদায় কি হৈ থাকে বেলেঞ্চ হৈ থাকে দেয়াৰ চাইকিক এনাৰ্জি ইজ পাৰ্চিয়েলি ডাইৰেক্টেড ইন ৱৰ্ডছ এণ্ড পাৰ্টলি আউট ৱাৰ্ডছ দে আর ইন্টারেস্টেড ইন দেয়ার ওন থটস এন্ড ইমোশনসল সদায় নিজের চিন্তা বা ধারণা ভাবধারণা সেইবিলাক ইারেস্টেড আনের ভাবধারণাত ইন্টারেস্টেড কেটাও নহয় এন্ড অলসো ইন আদার পার্সনস এন্ড দেয়ার একশন মোস্ট অফ আস বিলংস টু এম বি টাইপ আমি বহুত সংখ্যক মানুষে এইবিধ টাইপত পড়ে এম বি নেক্সট পড়াইড এটা আমার সায়েন্স কিছুমান আছে এম বি মাই ইনাৰ এক্সট্রোভার্টার মাই ইনাৰ ইন্ট্রোভার্টার এইখিনি আমার ডিফারেন্স আচলতে লাভছ বিং উইথ পিপল এক্সট্রোভার্টে আর ইন্ট্রোভার্টত আছে নিডছ এ ব্রেক ফ্রম টাইম টু টাইম টকেটিভ ৱেন ষ্টিমুলেটেড হ্যাপি টু লিচেন এণ্ড অবজাৰ্ভ ইন্ট্রোভার্টে সদায় কি করে যে তেওঁলোকে আনৰ কথাবিলাক শুনি ভাল পায় আৰু অবজাৰ্ভ কৰি মানে নিৰীক্ষণ কৰি ভাল পায় ফিটছ অফ দ্য হাইট এৰাউণ্ড ডেট গেটছ ডিচকাৰেজড ইজিলি তেওঁলোক ইণ্ট্ৰভাৰ্টবিলাক সদায় পটককৈ ডিচকাৰেজ হৈ যায়গৈ থিংছ এলাউড মানে বহুত মানে ভালকৈ ভাবে তেওঁলোকে এক্সট্ৰভাৰ্টবিলাকে আৰু ইণ্ট্ৰভাৰ্টৰ ক্ষেত্ৰত কি হয় ৱেৰী অফ আদাৰ্ছ অপিনিয়নছ মানে বেলেগে যদি কিবা এটা কৈ দিয়ে তেওঁলোকে পটককৈ মানে মাইণ্ডত লৈ লয় কথাটো তাৰপিছত এক্সট্ৰভাৰ্টত কি হয় লাইকছ টু ট্ৰাই নিউ থিংছ এক্সট্ৰভাৰ্টে কি কৰে যে নতুন নতুন কথা শিকিবলৈ সদায় মানে বিচাৰে কিন্তু ইণ্ট্ৰভাৰ্টত কি হয় ৰিকুৱেচ এডভান্স ন'টিছটো প্রি প্রিপেয়ার এইখিন আসে আমার যোভার্ট আর ইন্ট্রোভার্টর মাজ থাকা ডেফিনেশন ও সরি ডিফারেন্স তারপর আহিলে এইখানে আমি ডিফারেসি পালো ইন্ট্রোভার্ট আর এক্সট্রো নেক্সট লাইড প্লিজ তারপর আমি পাম যে ফেক্টর এফেক্টিং পারিটি ব্যক্তিত্বর এফেক্ট করে সেখানে হল হৈছে প্ৰথমটো হৈছে হেৰিডিটি নেক্সটটো আহিলে ফেমিলি বেকগ্ৰাউণ্ড তাৰপিছত আহিলে নেচাৰ অফ পিপুল উইথ হোম উই ইণ্টাৰেক্ট নেক্সট ওৱান ইজ কালচাৰ নেক্সট এনভাইৰমেণ্ট আৰু লাষ্ট ওৱান ইজ চিটুৱেশ্যন নাও আই এম গোৱিং টু ডিচকাছ এভৰিথিং ফাৰ্ষ্ট ওৱান ইজ হেৰিডিটি নেক্সট লাইফ ইজ হেৰিডিটি চাম কেৰেক্টাৰিষ্টিক্স অফ আৱাৰ বিহেভিয়াৰ আৰ জেনেটিক এতিয়া আমাৰ কি হয় আমাৰ যিটো স্বভাৱ বা আচাৰ ব্যৱহাৰ সেইখিনি কি হয় জেনেটিকেলিও আহে কেনেকৈ হুইচ উই ইনহে ইনহেৰিট চাম অফ দ্য ট্ৰেডছ লাইক ফিজিকেল হাইট যেনেকৈ আমি ফিজিকেল হাইট আমাৰ যিটো উচ্চতা হয়নে হাইটটো ধৰা শ্লিমনেছ কিছুমান কি হয় হেৰি অনুযায়ী মানে ক্ষীণ হয় ধৰা পূৰ্বপুৰুষসকল ক্ষীণ আছিলে তেওঁলোকো ক্ষীণ হয় বা যদি পূৰ্বপুৰুষসকল তোমালোকৰ ওখ আছিলে তেতিয়াহ'লে তেওঁলোক ওখ হ'ল চাপৰ আছিলে যদি চাপৰ হ'ল তাৰপিছত ডেক্সটিৰিটি ইণ্টেলেকচুৱেল কেপাচিটি এবিলিটি টু লাৰ্ণ লজিকেল পাৱাৰ একচেট্ৰা এইবিলাক আমাৰ ক'ৰ পৰা আহে হেৰিডিটিৰ পৰা আহে আর অলসো ইনহেরিটেড অল দিজ হ্যাড এ সিগনিফিকেন্ট ইনফ্লুয়েস অন আওয়ার বিহেভিয়ার পেটার্ন আর এইবিল আমার কিহর ওপর প্রভাব পেলায় প্রত্যেকের যে বিহেভিয়ার দিশ প্রভাব পেলায় হেরিডিটি নেক্সট তারপর আলে ফেমিলি বেকগ্রাউন্ড এতিয়া ব্যক্তিত্বর উপর একদম মানে বহুতখিনভাব বিস্তার করে যেটু আমার ফেমিলি বেকগ্রাউন্ডটে পরিয়ালের যেটু আমার ব্যাকগ্রাউন্ড থাকে দ্য সসিয় ইকোনমিক স্ট্যাশ অফ দ্য ফেমিলি এডুকেশন অফ দ্য পেট এন্ড আদার ফেমিলি মেম্বার্স আৰ সেভ দ্য পার্সোনালিটি অফ এন ইন্ডিভিজুয়াল টু এ কনসিডারেবল ইন ইনফেক্ট ফেমিলি মেম্বাৰছ ডেম চেল্ফ ট্ৰাই টু ইনফ্লুৱেঞ্চ দা বিহেভিয়াৰ অফ চিলড্ৰেন ইন এ ডেছপাৰেট এটেম্প টু পাৰ্চনেলিটি দেয়াৰ অ'ন ভেলুজ ৰুলছ এটচেট্ৰা এইটো আহিল আমাৰ ফেমিলি বেকগ্ৰাউণ্ড নেক্সট ওৱান ইজ আ নেচাৰ অফ পিপুল উইথ হোম উই ইণ্টাৰেক এতিয়া আমি নিজৰ ব্যক্তিত্বটো কেনেকৈ প্ৰকাশ পায় আমি ধৰা ইজনে সিজনৰ লগত ইণ্টাৰেক্ট কৰোঁ এজন মানুহে আমি এজন ব্যক্তিয়ে আন এজন ব্যক্ত ব্যক্তিৰ লগত ইণ্টাৰেক্ট কৰোঁ সেইখিনি সময়তো কিন্তু আমাৰ ব্যক্তিত্বটো প্ৰকাশ পায় কেনেকৈ পায় পিপুল ইনফ্লুৱেঞ্চ ইজ আদাৰ এণ্ড চাৰ্জ ইনফ্লুৱেঞ্চ এভ দা পার্সনেলিটি ফর দিস রিজন উই অফটেন সে ডেট ওয়ান্স পার্সনেলিটি ইজ কনস্টেন্টলি ইভলভিং এন্ড ইজ সেভ থ্রু আউট ওয়ান্স লাইফ এটা আমি কয় নয় এসার কথা আছে নহয় যে ভালৰ লগত থাকিলে ভাল হয় আৰু বেয়া লগত থাকিলে বেয়া হয় ভাল পায় ভালো আৰু বেয়ায় পায় বেয়াক ধৰা এতিয়া আমাৰ সেই যদি আমি আমাৰ ব্যক্তিত্বটোৰ বিকাশ কৰিব বিচাৰোঁ তেতিয়াহ'লে কি হয় আমি যদি এজন ভাল ব্যক্তিৰ লগত থাকোঁ তেতিয়াহ'লে আমাক সেই ক্ষেত্ৰত কিন্তু আমাক অনুপ্ৰেৰণা যোগায় নেক্সট লাইফ ইজ কালচাৰ নেক্সট ওৱান ইজ কালচাৰ সংস্কৃতি সংস্কৃতিয়েও এই ক্ষেত্ৰত বহুখিনি অৰিহণা যোগায় কালচাৰ চেপছ আৰ পাৰ্চনেল ভেলুছ এণ্ড পিডি পিডি ডিছ প পজিশ্যন হয়নে ইট ইজ দ্য ইউনিক কেৰেক্টাৰিষ্টিকছ অফ এ ছ'চিয়েল গ্ৰুপ দ্য ভেলুজ এণ্ড ৰম চেয়াৰ্ড বাই ইটছ মেম্বাৰচ ছেটছ ইট এপাৰ্ট ফ্ৰম আদাৰ ছ'চিয়েল গ্ৰুপছ যিবিলাক চবৰে আমাৰ কি হয় কালচাৰ সংস্কৃতি যিটো চবৰে বেলেগ বেলেগ হয় হয়নে নহয় এতিয়া সেই সংস্কৃতিয়েও আমাক কি কৰে নিজৰ ব্যক্তিত্ব বিকাশৰ ক্ষেত্ৰত বহুখিনি অৰিহণা যোগায় আৰু ইয়াত কৈছে দ্য ইচেঞ্চ অফ কালচাৰ ইজ দ্য কালেক্টিভ প্ৰগ্ৰেম অফ মাইণ্ড নেক্সট শ্লাইড প্লিজ নেক্সট ওৱান ইজ এনভাইৰণমেণ্ট পৰিৱেশ পৰিৱেশে সঁচাকৈ আমাৰ চাইক'লজিকেল দিশতো হওক ফিজিকেল দিশতো হওক সকলো ক্ষেত্ৰতে আমাক মানে প্ৰভাৱ বিস্তাৰ কৰে আৰু ব্যক্তিত্বটো এনেকুৱা এটা বস্তু অকল ফিজিকেলটোৱেই আমাৰ ব্যক্তিত্ব নহয় যিটো আমাৰ শাৰীৰিক অৱয়ৱ সেইটোৱেই ব্যক্তিত্ব নহয় মই প্ৰথমতে কৈছিলোঁৱেই যে ব্যক্তিত্ব বুলি ক'লে আমাৰ ফিজিকেল প্লাছ যেটু আমার মাইন্ডসেট সাইকোলজিক্যাল দুইটা দিকেই সাংর খাই থাকে গতি পরিবেশে কি করে যে দ্য এনভারনমেন্টাল ফেক্টর ডেট এক্সাৰ্ট প্রেসার্স অন আওয়ার পার্সনেলিটি ফরমেশন আর কালচার ইন হুইচ উই রেজড আওয়ার আর্লি কন্ডিশনিং দ্য নর্মস এমং আওয়ার ফেমিলি ফ্রেন্ডস সশিয়াল গ্রুপ সসিয়াল ইন্টারেকশন এক্সেট্রা ডেট টইথ এক্সপ্রিয়েন্স এতিয়া ধরা পরিবেশ যদি আমার ভাল নহয় হলে আমার সেই ব্যক্তিত্বত কি করে আমাৰ বিৰূপ প্ৰভাৱ বিস্তাৰ কৰে যদি পৰিৱেশটো ভাল হয় তেতিয়াহ'লে কি হ'ব আমাৰ ব্যক্তিত্ব বিকাশত সহায় হ'ব নেক্সট লাইফ ইজ নেক্সট আহিলে ফেক্টৰচ এফেক্টিং পাৰ্চনেলিটি নেক্সটটো আহিলে এনভাইৰণমেণ্ট মানে social characteristics of an individual social uh, economical status being rich or poor educational gain observational uh, perceived experimentation made provisions of healthy food privilege made available good parental care warmth love and acceptance by associated living in good areas values etc uh, versus etc uh, next slide please লাষ্ট ওৱান ইজ চিটুৱেশ্যন চিটুৱেশ্যন ইজ আনাডাৰ ওৱান ফেক্টৰ এণ্ড ইণ্ডিভিজুৱেলছ পাৰ্চনেলিটি অলডো জেনেৰেলি ষ্টেবল এণ্ড কনচিষ্টেণ্ট দাস চেইঞ্জ ইন ডিফাৰেণ্ট চিটুৱেশ্যনছ হয়নে প্ৰত্যেকজন ব্যক্তিৰে যিটো আমাৰ ব্যক্তিত্ব থাকে সময় সাপেক্ষে স্থান কাল পাত্র হয়নে সেই তিনটা সিটুয়েশনতে আমার কি হয় চেঞ্জ হয় চেঞ্জ ইন ডিফারেন্ট সিটুয়েশন সিটুশন সিমস টু ডিফার সাস্টেইনলি ইন দ্য কনস্টেন্স দে ইম্পোজ অন বিহেভিয়ার সাম সিটুশনস এক্সাম্পল ধরা এমপ্লয়মেন্ট ইন্টারভিউ ধর এটা আমি কি করবা এটা ধরা ইন্টারভিউ ফেস তেতিয়া গেছো তো হয় ব্যক্তিত্ব তো এটা বেলেগ ধরনের হয় বলে পাওয়া যায় হয় কিন্তু আমি ইন জেনারেল সাধারণভাবে যেটা থাক আমার প্সনেলিটি অকল বেলেগ ধরনের হয়ে যায় কনফ্রেন্স মেনি বিহেভিয়ার আদার সিটুয়েশনস লাইক এ পিকনিক ইন এ পাবলিক পার্ক ধৰা আমি ধৰ ফ্ৰেণ্ডছৰ লগত ক'ৰবাত বাহিৰত ফুৰিব গৈছোঁ পাৰ্কত গৈছোঁ পিকনিকত গৈছোঁ তেতিয়া আকৌ আমাৰ পাৰ্চনেলিটি অকণ বেলেগ হৈ যোৱা দেখিবলৈ পোৱা যায় মানে চিটুৱেশ্যন অনুসৰি আমাৰ পাৰ্চনেলিটিটো আমি বেলেগ বেলেগ হোৱা দেখিবলৈ পাওঁ এইখিনিয়ে আছিলে আমাৰ আজিৰ আলোচনা কৰিবলগীয়া বিষয় আশা কৰিছোঁ তোমালোক সকলোৱে এইখিনি সুন্দৰকৈ বুজি পাইছা তোমালোকলৈ অশেষ ধন্যবাদ জনাই যিটো আমাৰ একাডেমিক লাৰ্ণিং ইউটিউব চেনেলটো সেই চেনেলটো প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ